নমস্কাৰ বন্ধুসকল, আমাৰ স্মৃতিশক্তি বৃদ্ধিৰ কাৰণে এটা বৰ উপকাৰী ব্যায়াম আপোনালোকক ইয়াত দেখুৱাব বিচাৰিছোঁ। এই ব্যায়ামটোত কি কৰিব লাগে, আমি এখন হাতে এটা বৃত্ত আঁকিব লাগে আৰু আনখন হাতে একে সময়তে এটা আমি স্কোৱাৰ আঁকিব লাগিব। ঠিক আছে, চাওক আমি অভ্যাস কৰিম। প্ৰথমতে সোঁহাতখনে আপুনি এটা বৃত্ত আঁকক আৰু বাওঁহাতখনে এটা স্কোৱাৰ আঁকক। এই ক্ৰিয়াটো আপোনালোকে আকৌ বিপৰীত হাতখনে কৰিব, বাওঁহাতে বৃত্ত আঁকিব, সোঁহাতে স্কোৱাৰ আঁকিব। এই ব্যায়ামবিলাকৰ উদ্দেশ্যটো হ'ল যে আমাৰ মগজুৰ সোঁ ছাইড আৰু বাওঁ ছাইড দুয়োটা ছাইড আমি একেলগে কামত লগাব লাগিব। গতিকে আপুনি ইয়াক অতি প্ৰথমে যথেষ্ট অসহজ লাগিব, কিন্তু অভ্যাস কৰোঁতে লাহে লাহে সহজ হৈ যাব। প্ৰতিদিনে অভ্যাস কৰক অলপ অলপ সময়কে। আৰু কিছুমান ব্যায়াম আছে, মই আগতে আগৰ ভিডিঅ'বিলাকত দেখাইছোঁ, আকৌ এবাৰ দেখাই দিওঁ। এটা হ'ল আমি দুইখন হাত এনেকৈ এখনে আগলৈ ঘূৰাব, এখনে পিছলৈ ঘূৰাব। আকৌ উল্টাকৈ ঘূৰাব, বেলেগ বেলেগ আঙুলি এৰু কৰিলে, তাৰপিছত এখন হাত নাকত এৰু কৰিলে, তাৰপিছত এখন হাতে ইখন বিপৰীত ভৰিখনত স্পৰ্শ কৰিলে। এইবিলাক গোটেইবিলাক কি হৈছে, আমাৰ মগজটোক দুইটা মগজু একেলগে কাম কৰিবলৈ ডিজাইন কৰা হৈছে। গতিকে ধন্যবাদ বন্ধুসকল, আপোনালোকে এই অভ্যাসখিনি কৰক, দেখিব আপোনাৰ স্মৃতিশক্তি আগতকৈ বহুত গুণে বৃদ্ধি হৈছে। আৰু মই পৰশমণি বৰা, যোগ আৰু প্ৰাকৃতিক চিকিৎসক আৰু NLP বিদ্যাৰ্থী, নতুন নতুন কথাবোৰ শিকি আছোঁ, গতিকে জনাবলৈ পালে ভাল লাগে। আৰু যদি আপোনালোকে ভাল পাইছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি ভাবে এইটো সকলোৱে জনাওকচোন, প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰিব। মই এনেকৈ আপোনালোকৰ মাজলৈ নতুন নতুন জ্ঞানৰ বতৰা লৈ আহিম। ধন্যবাদ।